প্রাগ নিউজ দর্শকৰ প্ৰিয় টিভি চেনেল প্ৰতিষ্ঠা কালৰে পৰা এই পৰ্যন্ত ৰাইজৰ পক্ষত ন্যায়ৰ পক্ষত সুস্থ বাতৰি পৰিৱেশন কৰি অনুষ্ঠান পৰিৱেশন কৰি প্ৰাগ নিউজ আজি হৈ উঠিছে দর্শকৰ প্ৰিয় টিভি চেনেল। কম সময়তে ছ'চিয়েল মিডিয়াত প্ৰাগ নিউজৰ শক্তিশালী স্থিতি, কম সময়তে ছ'চিয়েল মিডিয়াত অসংখ্য দৰ্শক, এনে পৰিপ্ৰেক্ষিততে প্ৰাগ নিউজলৈ ইউটিউবৰ স্বীকৃতি। বঁটাৰ লগতে ইউটিউবে প্ৰদান কৰিলে CEO সুজান ভোজিকি স্বাক্ষৰিত এক প্ৰমাণ পত্ৰ। ইউটিউব আৰু দৰ্শকক ধন্যবাদ মুখ্য সম্পাদক অজিত কুমাৰ ভূঞাৰ। অজিত কুমাৰ ভূঞাৰ ধন্যবাদ ছ'চিয়েল মিডিয়া টীমক। ইউটিউবত যিবিলাক আমি খা খবৰ দিছোঁ, আপলোড কৰিছোঁ, সেইবিলাকত আমি ব্যাপক সঁহাৰি লাভ কৰিছোঁ। তাৰে পৰিণতিত আমি দেখিছোঁ যে, আমি গম পাইছোঁ, ইতিমধ্যে আমাক জনাইছে যে ইউটিউবৰ ফালৰ পৰা আমাক এটা স্বীকৃতি দিছে আৰু এটা বঁটা আগবঢ়াইছে। আৰু এই বঁটাটো আগবঢ়ায় তেতিয়াহে যেতিয়া এটা নিৰ্দিষ্ট সংখ্যা আমি অতিক্ৰম কৰিব পাৰোঁ। গতিকে আমাৰ ছাবস্ক্ৰাইবাৰ বুলি ক'লে আমি যিটো বুজোঁ, সেইটো খুব আশাপ্ৰদ আৰু খুব সঁহাৰি, খুব ভাল, আৰু আমি এনেধৰণে আগুৱাই যাব খোজোঁ। উৎফুল্লিত ছ'চিয়েল মিডিয়া টীম, আনন্দিত প্ৰাগ পৰিয়াল। এণ্ড উইদিন লেছ টাইম, আমি কম সময়তে 4 মান্থছৰ ভিতৰত 1 লাখ ছাবস্ক্ৰাইবাৰ্ছ ক্ৰছ কৰিছোঁ ইউটিউবত। এইটো পাই বৰ ভাল লাগিছে। আৰু আমাৰ টীমটো মই শ্ৰেয় দিম, আমাৰ টীমটো ইয়াতো আছে, আপোনাৰ আশীৰ্বাদ লাগে যাতে আৰু আগলৈ গৈ আমি আৰু ভাল কাম কৰিব পাৰিম আৰু ভাল আৰু হেৰি অৱাৰ্ড তেনেকৈ আমি লাভ কৰিব পাৰোঁ। ধন্যবাদ ইউটিউব, ধন্যবাদ প্ৰাগ নিউজৰ দৰ্শক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।